ডিব্ৰুগড়ত গাড়ী পার্কিংৰ কোটিটকীয়া সিন্ডিকেট। ৰাজপথৰ ওপৰতে বাছ আস্থান পাতি ধন লুটিছে সিন্ডিকেট চক্ৰয়। প্ৰশাসনে তিনি মিনিট ৰবলৈ অনুমতি দিয়া ডিব্ৰুগড়ৰ ৰাজপথত ঘণ্টাৰ পাছত ঘণ্টা ৰৈ থাকে শাৰী শাৰী গাড়ী। মুৰলীধৰ জালান বাছ আস্থানৰ নিৰ্মাণ সম্পূৰ্ণ নোহোৱা পৰ্যন্ত বেৰী হোৱাইট মেডিকেল স্কুলৰ কাষৰ ৰাজপথত অস্থায়ীভাৱে গাড়ী ৰোৱাৰ অনুমতি দিছিল পৌৰ নিগমে। আৰক্ষী আৰু লোক নিৰ্মাণ বিভাগৰ সৈতে আলোচনাৰ পাছত তিনি মিনিট ৰোৱাৰ বাবে গাড়ী ভেদে লিচিত 30ৰ পৰা 40 টকাকৈ সংগ্ৰহৰ অনুমতি দিছিল পৌৰ নিগমে। নিৰ্দেশক ভেঙু চালি কৰি ঘণ্টাৰ পাছত ঘণ্টা গাড়ী ৰোৱাৰ অনুমতি দি গাড়ী ভেদে 200ৰ পৰা 300 টকাকৈ সংগ্ৰহ কৰিছে চিণ্ডিকেট চক্ৰয়। এনেদৰে চক্ৰটোৱে দৈনিক কোটি কোটি টকা লুটাৰ সন্দেহ ডিব্ৰুগড়ৰ ৰাইজৰ। অবৈধ পাৰ্কিঙৰ পৰা সংগ্ৰহ কৰা ধনৰ ভাগ জিলা পৰিবহণ বিষয়া, পৰিবহণ আয়ুক্ত আৰু যান বাহন পৰিদৰ্শকৰ পকেটত সোমোৱাৰো সন্দেহ একাংশৰ। জনৈক কাকতিৰ নেতৃত্বত এই চিণ্ডিকেট চলোৱাৰ অভিযোগ অজাপ নেতা লুৰিণ জ্যোতি গগৈ। এতিয়া আমি দেখিছোঁ যে এনেকৈ অবৈধ ধন সংগ্ৰহ চিণ্ডিকেট ৰাজ আৰু চাৰিওফালে কলা বজাৰ এতিয়া আমি দপদপনি দেখিবলৈ পাইছোঁ। আৰু শেহতীয়াকৈ ডিব্ৰুগড় চহৰতো আমি দেখিছোঁ যে বাছৰ অবৈধ আস্থান, কিছুমান অবৈধ বাছ পাৰ্কিং বা বিভিন্ন পাৰ্কিং সৃষ্টি কৰি তাৰ পৰা বিভিন্ন ধৰণৰ ধন সংগ্ৰহ কৰাৰ কথা ইতিমধ্যে তথ্য পোহৰলৈ আহিছে। পাছে কাকতিৰ কাণ্ড গমেই নাপায় ডিব্ৰুগড় মহানগৰৰ মেয়ৰ সৈকত পাত্ৰয়। এইটো মিউনিচিপালিটি এজেণ্ট কিন্তু নহয়, এইটো আনঅথৰাইজ হ'ব, এইটো আমাৰ ইলিগেল হ'ব, এইটো এই বিষয়ে আমি নিশ্চয় কিবা এটা ব্যৱস্থা ল'ম। বেৰী হোৱাইট মেডিকেল স্কুলৰ উপৰিও ফুলবাগান আৰু গুৰুদ্বাৰৰ কাষৰ ৰাজপথত অনুমতি নোহোৱাকৈ বাছ মেজিক ৰাখিবলৈ দি ডিব্ৰুগড় মহানগৰক নৰক কৰি তোলাৰ অসহায় স্বীকাৰোক্তি বিধায়ক প্ৰশান্ত ফুকনৰ। মানুহৰ অসুবিধা নহ'বৰ কাৰণে আমি এটা কৈছিলোঁ যে আহি গাড়ীখন এক মিনিটৰ কাৰণে ৰখাব আৰু গুচি যাব, কিন্তু সেইটো কনভাৰ্ট হৈ এটা ষ্টপ মানে বাছ ষ্টেণ্ডলৈ কনভাৰ্ট হ'ল। সেইটো কথা মিউনিচিপেলিটিৰ পৰা গোটেই কথাটো কৰা হৈছে, বহুতবাৰ ৰিভাইজো কৰা হৈছে, বহুতবাৰ কোৱা হৈছে আৰু এইটো হ'ব নালাগে। প্ৰশ্ন হয় মেয়ৰ আৰু বিধায়কৰ অজ্ঞাতে ডিব্ৰুগড় মহানগৰত পাৰ্কিঙৰ নামত চলা চিণ্ডিকেট চক্ৰটোক উৎখাত কৰিবনে জিলা প্ৰশাসনে? ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।